হরে কৃষ্ণ। আজি বৈষ্ণৱ আচাৰ্য নৰোত্তম দাস ঠাকুৰৰ তিৰুভাৱ তিথি। এই তিথিৰ উপলক্ষে আমি আজি নৰোত্তম দাস ঠাকুৰৰ কেইটামান মধুৰ লীলা ক'ব বিচাৰিছোঁ, তেওঁৰ জীৱনৰ লগত জড়িত কেইটামান লীলা। প্ৰথম লীলাটো হ'ল যে তেখেত নৰোত্তম দাস ঠাকুৰ আছিল কৃষ্ণলীলাত ৰাধাৰাণীৰ নেতৃত্ব দিয়া গোপীসকলৰ এগৰাকী সেৱিকা মঞ্জুৰী, আৰু তেওঁৰ নাম আছিলে চম্পকা মঞ্জুৰী। তাৰপিছত তেওঁৰ জন্মও এটা সুন্দৰ লীলা আছে, যে এদিন মহাপ্ৰভুৱে কীৰ্তনত ৰত অৱস্থাত, কীৰ্তন কৰি থকা অৱস্থাত হঠাতে হাত দুখন মেলি খেতুৰী গাঁৱলৈ লক্ষ্য কৰি চিঞৰি চিঞৰি নয়নাসিক্ত হৈ ক'ব ধৰিলে, নৰোত্তম নৰোত্তম। তেওঁৰ সংগীসকলে পাৰ্ষদসকলে একো ধৰিব পৰা নাই, কিন্তু মহাপ্ৰভুৰ এই আৱেগ, আনন্দ আৱেগ অৱস্থাটো দেখি তেওঁলোকেও চিঞৰি চিঞৰি ক'ব ধৰিলে, নৰোত্তম নৰোত্তম। আৰু ঠিক সেই সময়তে খেতুৰী নামৰ এখন গাঁৱত, আমি ইতিমধ্যেই কৈছোঁ যে ৰাজশাহী ডিষ্ট্ৰিক্টৰ জিলাৰ, বৰ্তমান সেইখন বাংলাদেশত পৰিছে, তাতে এখন গাঁও আছিল গোপালপাৰা। সেই গোপালপাৰাৰ ওচৰতে খেতুৰী আছিল। যাই হওক, খেতুৰীত মাঘী পূৰ্ণিমাৰ দিন আছিল সেইটো, সেই মাঘী পূৰ্ণিমাত নৰোত্তম দাস ঠাকুৰৰ জন্ম হৈছিল, আৰু তেওঁৰ জন্মৰ সময়ত সকলো শুভ চিন দেখা পোৱা গৈছিল। আৰু এইদৰেই নৰোত্তম দাস ঠাকুৰে এই শুভ দিনত জন্ম হৈছিল মহাপ্ৰভুৰ যিটো মিছন, পৰিকল্পনা, সেইটো সম্পূৰ্ণ কৰিবৰ বাবে।